আছাম ষ্টেট টাউনশ্বিপ পলিচি দুহেজাৰ তেইছ গোটেই ৰাজ্যত ইমপ্লিমেণ্ট কৰিবৰ কাৰণে অনুমোদন জনালে এই পলিচিৰ জৰিয়তে ডেভেলপমেণ্ট অথৰিটিয়ে পৰিকল্পিতভাৱে নতুনকৈ টাউনশ্বিপ পলিচি টাউনশ্বিপ বনাব পাৰিব চৰকাৰী মাটিতো বনাব পাৰিব আৰু ব্যক্তিগত খণ্ডৰ মাটি যদি আৰবান অথৰিটিয়ে কিনে ডেভলপমেণ্ট অথৰিটিয়ে কিনে এইটোতো তেখেতসকলে বনাব পাৰিব তাত কণ্ডিশ্যনটো হ'ল যে এই টাউনশ্বিপ পলিচিটো চৰকাৰে প্ৰত্যেকটো টাউনশ্বিপ পলিচীক অনুমোদন দিব তাত ৰাস্তা থাকিব লাগিব যিমান ডাঙৰ টাউনশ্বিপ পলিচি হ'ব তাত ত্ৰিছ শতাংশ কমেও ৰাস্তা তাত থাকিব লাগিব বেছিছে বেছি মেক্স মানে ষাঠি শতাংশ ঘৰ বনাবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব প্লটিঙৰ কাৰণে ৰেচিডেঞ্চিয়েল প্লটিঙৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব আৰু দহ শতাংশ কম্পালচাৰেলি তাৰ কাৰণে ই ডাব্লিউ এছৰ কাৰণে ইকনমিক উইকাৰ ছেকশ্যন আৰ্থিকভাৱে পিছপৰা শ্ৰেণীৰ লোকৰ কাৰণে ৰিজাৰ্ভ হৈ থাকিব এইটো কৰাৰ কাৰণ হ'ল যে তীব্ৰ গতিত যিটো নগৰীকৰণ বা চহৰীকৰণ হৈ আছে তাত আমি দেখিছোঁ যে চহৰৰ লগত গাত লাগি থকা অঞ্চলবোৰত আঠ ফুট ৰাস্তাত ঘৰ হৈ যায় পিছত ৰাস্তাটো বহল কৰিব নোৱাৰি ভৱিষ্যতৰ দিনত আৰ্বিড ৰেপিড আৰ্বেনাইজেশ্যনৰ কাৰণে যিটো সমস্যা উৎপন্ন হয় যে টাউনৰ গাত লাগি থকা অঞ্চলবোৰ ছিষ্টেমেটিক চাইণ্টিফিক ডেভেলপমেণ্ট নোহোৱাৰ কাৰণে তাত ড্ৰেইনেজ কৰিব নোৱাৰি ৰাস্তা বহল কৰিব নোৱাৰি কোনো ধৰণৰ পাব্লিক ফেচিলিটি তাত নাথাকে পাৰ্ক তাত নাথাকে কিবা সৰুকৈ মাৰ্কেট কৰিলেও মেইন ৰাস্তাৰ ওপৰতে গোটেই মাৰ্কেট হৈ যায় চ' কেন্দ্ৰ চৰকাৰে এটা ৰিফৰ্মছ এজেণ্ডা আনিছিল যে গোটেই ভাৰতবৰ্ষত এটা টাউনশ্বিপ পলিচি হ'ব লাগে প্ৰত্যেকটো ষ্টেটত আৰু ভাৰতে যিহেতু আৰ্বান ৰেপিড আৰবানাইজেশ্যনৰ তৰফত গৈ আছে এই সমস্যাটো কালি জটিল নহওক প্ৰত্যেকটো ষ্টেটে এইটো কৰিছে অসমেও এই ৰিফৰ্মছ এজেণ্ডাৰ অন্তৰ্গত অসম টাউনশ্বিপ পলিচি দুহেজাৰ তেইছ আনিলে তাৰপিছত আজি কেবিনেটে ড্ৰাফ্ট ডেভেলপমেণ্ট স্কীম ফৰ টাউন প্লেনিং স্কীম টি পি এছ বুলি গুৱাহাটী মেট্ৰপলিটিন এৰিয়াত এটা অনুমোদন জ্বলালে এইটোও পাৰ্ট অফ ৰিফৰ্মছ এজেণ্ডা অমৃত মিছনে ভাৰ কেন্দ্ৰীয় চৰকাৰৰ অমৃত মিছনে ইয়াক আমাক সহযোগ কৰিলে আৰু তেখেতসকলে দুহেজাৰ বিছ চনতে আমি অনুমোদন কৰিছিলোঁ তিনি বছৰ লাগি আজি তেখেতসকলে ড্ৰাফ্ট খচৰা এখন কেবিনেটত দিলে যে গুৱাহাটীত গুৱাহাটীৰ গাত লাগি থকা এই প্ৰায় তিনিশ একৰ প্ৰায় নশ বিঘা মাটিত তাত চৰকাৰী মাটিও আছে ব্যক্তিগত খণ্ডৰ মাটিও আছে তাত এখন ধুনীয়া টাউন প্লেনিং স্কীম কৰিব দিছে আৰু এই টাউন প্লেনিং স্কীমটো হ'ল যে চৰকাৰী মাটি বা ব্যক্তিগত মাটিক কেনেকৈ প্লট চাইজটো চিধা কৰিব পাৰে এতিয়া মাটিৰ চেপটো বহুত বেয়া থাকে এক্সট্ৰাগেল থাকে ক'ৰবাত বেছি থাকে ক'ৰবাত পিছফালে যায় একদম গৌমুখী হৈ যায় সন্মুখত ডাঙৰ পিছফালে গৈ একদম চেপা বা পিছ সন্মুখত চেপা পিছফালে বহল এতিয়া প্লট চাইজটো এটা সুন্দৰকৈ বনাই দিয়া যাব যেন মাটিৰ ভালকৈ ইউটিলাইজেশ্যন হয় আৰু এই মাটিটো আকৌ সত্বাধিকাৰ যোন মাটিৰ মালিক আছে তাক ঘূৰাই দিয়া যাব যে ভৱিষ্যত যেতিয়া ডেভেলপমেণ্ট হয় মাটিৰ প্ৰত্যেকটো এৰিয়া আমি ব্যৱহাৰ কৰিব পাৰোঁ এইটো আপোনাৰ ৰাণীৰ আগত যায় পলাকবাৰী সমষ্টিত পৰিব গাঁৱৰ নামটো মই কৈ দিম আপোনাক গাঁৱৰ নামটো হ'ল ৰাণীৰ মানে ইয়াত ৰাণী ব্লকৰ ভিতৰতে পৰিব এইটো তাৰপিছত আৰু এটা লেব বুলি এটা পলিচি আছে এইটোও কেন্দ্ৰ চৰকাৰৰ এটা স্কীম আছিলে ৰিফৰ্মচৰ স্কীম আজি প্ৰায় চাৰি বছৰ ইয়াৰ ওপৰত অমৃত মিছনত কাম চলি আছিলে আৰু মই ভাবোঁ যে এইটো হোৱাৰ পিছত এটা লেব স্কীম বনোৱা হৈছে যে কেন্দ্ৰ চৰকাৰে বিচাৰিছে যে প্ৰত্যেকটো চহৰ যাৰ জনসংখ্যা দহ লাখৰ ওপৰত আছে পুৰণি চহৰ বা ষ্টেট কেপিটেল তাত লোকেল এৰিয়া প্লান অৰ্থাৎ চেণ্ট্ৰেল বিজনেছ ডিষ্ট্ৰিক্ট বুলি ডিফাইন কৰা হয় আৰ্বান টাৰ্মন'লজিত আৰবান এৰিয়াৰ কাৰণে এইটো যিটো টাৰ্ম'লজি ব্যৱহাৰ কৰা হয় এইটোক আপোনাৰ এইটোত আপোনাৰ ফাঁচী বজাৰ পাণ বজাৰ উজান বজাৰ এই গোটেই অঞ্চল যিটো আছে মাছখোৱা এই গোটেই এৰিয়াত আমি এল এ পি এটা কৰিলোঁ লোকেল এৰিয়া প্লান যে ৰাস্তা যিহেতু আমি বহল কৰিব নোৱাৰোঁ চ' ৰাস্তা বহল কৰাৰ কাৰণে নতুন যিটো কনষ্ট্ৰাকশ্যন হ'ব এই নতুন কনষ্ট্ৰাকশ্যনত পোন্ধৰ ফুট বিছ ফুট য'ত যিমান ৰিকুৱাৰমেণ্ট আছে এই স্কীমটো বনাই দিয়া হৈছে যে এই ৰাস্তা এৰিহে ঘৰটো বনাব পাৰিব আৰু তাৰ কাৰণে মাটি যিটো গ'ল তাৰ এক্সট্ৰা এফেয়াৰো তেখেতসকলে পাব আৰু তাত পেডেষ্ট্ৰেলৰ কাৰণে ফুটপাথ এটা বনোৱা হ'ব পোন্ধৰ ফুট বিছ ফুট ইয়ে বহল এটা ফুটপাথ বনোৱা হ'ব আৰু এই ফুটপাথটো বনালে আহা দিনবোৰত এই চেণ্ট্ৰেল বিজনেছ ডিষ্ট্ৰিকত মানুহৰ অহা যোৱাৰ কাৰণে সুবিধা হ'ব পাৰ্কিঙৰ সুবিধা ওলাব আৰু তাৰ কাৰণে এফ আই আৰো এক্সট্ৰা দিয়া হৈছে য'ত এইটো কম্প'জিট এটা স্কীম বনোৱা হৈছে যে ইয়াৰ জৰিয়তে কেনেকৈ আমি গোটেই এইটো ল'ব পাৰোঁ আপোনালোকে মোক সুধিছিলে যে ক'ত কৰি আছে এইটো আপোনাৰ ইন মালিয়াটা চাঠিক কাৰ্পা লচা ভিলেজ আণ্ডাৰ পালাছবাৰী ৰেভেনিউ চাৰ্কিল ইন কামৰূপ ডিষ্ট্ৰিক্ট এই তিনিটা ভিলেজত এই কামটো কৰা হৈছে ৰাণী নহয় পলাশবাৰী ৰেভেনিউ চাৰ্কিলত এই তিনিটা গাঁও মিলাই এই গোটেই স্কীমখন কৰা হৈছে আৰু ইয়াৰ জ জৰিয়তে এইটো ড্ৰাফটেই আজি পাব্লিছ কৰা হ'ল পাব্লিকক হিয়েৰিঙৰ কাৰণে দিয়া হৈছে আৰু এইটো হৈ যোৱাৰ পিছত ফাইনেল হোৱাৰ পিছতে এইটো কামত লাগিব নে টাউনশ্বিপ পলিচিটো ৰিফৰ্মছ এজেণ্ডাত আছে কেন্দ্ৰ চৰকাৰৰ আৰু টাউনশ্বিপ পলিচিটো আগত অসমত টাউনশ্বিপ পলিচিটো ইয়াৰ আগতেও কেইবাটাও জেগাত হৈছে তিনিচুকীয়াত টাউনশ্বিপ পলিচি হৈছে গুৱাহাটীতো সৰুকৈ এটা টাউনশ্বিপ পলিচি জি এম এ যেতিয়া আছিল তেতিয়া কৰা হৈছিলে এইটো প্ৰায় বিছ ত্ৰিছ বছৰ আগৰ কথা আপোনাৰ খাৰগুলি অঞ্চলত কৰা হৈছিলে যিটো বৰঠাকুৰ ক্লিনিক তাৰ ওচৰে পজৰে এটা এৰিয়া আছে তাত সৰুকৈ কৰা হৈছিলে চ' এতিয়া কেন্দ্ৰীয় চৰকাৰেও এনকাৰেজ কৰি আছে যে প্লেণ্ড ডেভেলপমেণ্টবোৰ হওক আৰু প্ৰা প্ৰাইভেট পাৰ্টিচিপেচনকো তেখেতসকলে অনুমোদন জনাইছে পলিচিৰ অংগ কৰা কৰিব খুজিছে এই টাউন প্লেনিং স্কীমটো মহাৰাষ্ট্ৰ গুজৰাট হাৰিয়ানা ৰাজস্থান ইউ পি বিভিন্ন অঞ্চলত সফলতাৰে ৰূপায়ণ কৰা হৈছে আমিও এটা পলিচি দি টেষ্ট কৰিব খুজিছোঁ যে কেনেকৈ এইটো সফলতা আয়োজন কৰে নকৰে বা অসম চেণ্ট্ৰিক অসমত কিবা বদলাব লাগিব অসমৰ পৰিস্থিতি বা অসমৰ চাহিদা ডিমাণ্ডৰ লগত সংহতি ৰাখি কেনেকৈ বঢ়ি আগবাঢ়ি যাব পাৰে এই গোটেই স্কীমটো কোনো মানে গভমেণ্ট স্পনচাৰ্ড স্কীম নহয় ইয়াত ৰাইজে অংশগ্ৰহণ কৰিব ৰাইজে যেতিয়া ভাল পাব যে নহয় এই স্কীমটো হ'লে মোৰ মাটিৰ চেভ ভাল হৈ গ'ল মোৰ মাটিৰ দাম বাঢ়ি গ'ল প্লেণ্ট ডেভেলপমেণ্ট হৈ গ'ল এতিয়া আমাৰ তাত প্ৰপজেল দি ৰাখিছে তিনিচুকীয়াই প্ৰপ'জেল দি ৰাখিছে ডিব্ৰুগড়তো তেখেতসকলে কৰিব খুজি আছে ক'ৰবাত ক'ৰবাত মানে আছে তেনেকুৱা নহয় গতিকে পলিচি হ'ব পলিচিৰ পিছত বস্তুটো আহিব আমি ন'টিফাই কৰিম পাব্লিকৰ পৰা হিয়াৰিং যাব পাব্লিকে যেতিয়া এগ্ৰী কৰিব তেতিয়া তেখেতসকলে কৰিব পাৰিব আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ